আজিৰ এই ভিডিঅ'ত আমি ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যনৰ বিষয়ে আলোচনা কৰিম। ওৱান ৱৰ্ড ছাবষ্টিটিউশ্যন হ'ল কম্পিটিটিভ এক্সামিনেশ্যনবোৰত অহা এটা কুৱেশ্যন পেটাৰ্ণ, য'ত এটা ষ্টেটমেণ্ট বা চেণ্টেন্সৰ বিপৰীতে আমি এটা ৱৰ্ডেৰে চেণ্টেন্সটো বুজাব লাগে। এতেকে আমি ইয়াত কিছুমান ৱৰ্ড আলোচনা কৰিম আৰু তাৰ অৰ্থবোৰ আলোচনা কৰিম, যাৰ সহায়ত আপোনালোকে সেই এক্সামবোৰত বিভিন্ন ৱৰ্ডবোৰ কোনবোৰ ষ্টেটমেণ্টৰ বিপৰীতে আপুনি লিখিব লাগিব সেইটো আপুনি বুজি পাব। আমাৰ ফাৰ্ষ্ট ৱৰ্ডটো হ'ল এলিয়েন। এলিয়েনৰ অৰ্থ হৈছে অপৰিচিত বা বাহিৰা জগতৰ, ওৱান হু বিলংছ টু ডিফাৰেণ্ট কাণ্ট্ৰি অৰ ৰেচ অফ গ্ৰুপ। কিন্তু আমি সাধাৰণতে এলিয়েন বুলি ক'লে বাহিৰা জগতৰ বুলি বুজি পাওঁ বা পৃথিৱীৰ বাহিৰৰ, কিন্তু সেইটো ৱৰ্ড পিছতহে ব্যৱহাৰ কৰা হৈছে। এলিয়েনৰ অৰিজিন মিনিংটো হ'ল যে এডোখৰ জেগা বা এডোখৰ ঠাইৰ বাহিৰা কোনোবা যদি সম্প্ৰদায়লৈ বিলং কৰে, তেতিয়া আমি সেই বিশেষ এলিমেণ্টটোক এলিয়েন বুলি কওঁ। নেক্সট হ'ল এলিমনি। এলিমনিৰ অৰ্থ হৈছে এলাৱেঞ্চ ফিক্সড আফটাৰ ডিভৰ্চ টু আ ৱাইফ, অৰ্থাৎ ভৰপোষণ দিয়া যি ব্যৱস্থা সেইটোক আমি এলিমনি বুলি কওঁ। নেক্সট ইজ এলিগৰী। এলিগৰী হৈছে ষ্টৰী ইন হুইচ আইডিয়াজ আৰ চিম্বলাইজড এজ পিপল। এলিগৰীক আমি ৰূপক বুলি বুজিব পাৰোঁ। কিছুমান কাহিনী থাকে য'ত কোনোবা আইডিয়াক সাধাৰণতে মানুহৰ আকাৰত দেখুওৱা হয়। এইটো এটা আৰ্টিষ্টিক বস্তু। চিম্বলাইজ কৰি পেলাই যদি আমি কিবা এটা বস্তুক কোনোবা এখন নাটক বা কোনোবা কাহিনীত বা কোনোবা চিনেমাত আমি প্ৰেজেণ্ট কৰোঁ, তেতিয়া সেই ষ্টাইলটোক এলিগৰী বুলি কোৱা হয়। ধৰি লওক পেট্ৰিয়টিজম, দেশপ্ৰেম। আৰু দেশপ্ৰেম এটা এবষ্ট্ৰেক্ট নাউন। দেশপ্ৰেম কোনো ফিজিকেলিটি নাইকিয়া। যদি সেই আইডিয়াটোক এজন মানুহ হিচাপে আমি চিম্বলাইজ কৰি পেলাই এটা কেৰেক্টাৰ বনাই কোনোবা এখন চিনেমা বা কোনোবা ষ্টৰীত যদি আমি প্ৰেজেণ্ট কৰি দেখুৱাওঁ, আৰু সেই কেৰেক্টাৰটোৱে ডায়লগ দিয়ে, আৰু কেৰেক্টাৰটোৰ যদি এটা পাৰ্চনেলিটি থাকে, তেতিয়াহ'লে আমি সেই যিটো ষ্টাইলটো সেই কেৰেক্টাৰটোক আমি পেট্ৰিয়টিজমৰ বা দেশপ্ৰেমৰ এলিগৰী বুলি ক'ম। এইটো এটা লিটাৰেচাৰৰ বস্তু, লিটাৰেৰী টাৰ্ম হয় এইটো এলিগৰী। নেক্সট ইজ এবডিকেশ্যন। এবডিকেশ্যনৰ অৰ্থ হ'ল টু ফৰ্মেলি গিভ আপ, অৰ্থাৎ অফিচিয়েলি গিভ আপ কৰি দিয়া, যেনে ত্যাগ কৰা আমি বুজিব পাৰোঁ। এবডিকেশ্যনৰ অৰ্থ হ'ল ত্যাগ কৰা, কিন্তু ফৰ্মেলি নিয়ম কানুনৰ মাজেৰে যদি কিবা ত্যাগ কৰা হয়, তেতিয়াহ'লে সেইটোক এবডিকেশ্যন বুলি কোৱা হয়, বা সমাজৰ নিয়ম নীতিৰ জৰিয়তে যদি কিবা ত্যাগ কৰা হয়। এলিটাৰেশ্যন। এলিটাৰেশ্যনৰ মিনিং দিয়া আছে কমেন্সমেণ্ট অফ এডজাচেণ্ট ৱৰ্ডছ উইথ দ্য ছেইম লেটাৰ। ইয়াক আমি এক প্ৰকাৰে অনুকৰণ কৰা বুলি বুজিব পাৰোঁ। এইটো এটা লিটাৰেৰী টাৰ্ম হয়, লিটাৰেচাৰত বা সাহিত্যত ব্যৱহাৰ হোৱা এটা বস্তু। যেনেকৈ উদাহৰণস্বৰূপে আমি টুইংকল টুইংকল লিটল ষ্টাৰ, ইয়াতে টুইংকল টুইংকল, এই ৱৰ্ডটো টুইংকল দুবাৰ ইউজ কৰা হৈছে। তো এই ধৰণৰ কিছুমান ফ্ৰেজে এক প্ৰকাৰে এটা তাল বা এটা ৰিদমৰ সৃষ্টি কৰে। এই ষ্টাইলটোক, এই বিশেষ ধৰণটোক এলিটাৰেশ্যন বুলি কোৱা হয়। এনেধৰণৰ বস্তু আমি প্ৰায় গীত বা কবিতাত দেখা পাওঁ, যেনেকৈ ৰেড ৰেড ৰ'জ হওক, টুইংকল টুইংকল লিটল ষ্টাৰ। আৰু ঠিক তেনেকৈ মেৰী হেড এ লিটল লেম্প, এটা লিটল লেম্প, ইয়াত দুইটা ৱৰ্ডত এলটো ইউজ হৈছে, লিটল লেম্প, ল। চ' সেইটো এটা এক প্ৰকাৰৰ এলিটাৰেশ্যন। নেক্সট ৱৰ্ড ইজ এবষ্ট্ৰিউজ। এবষ্ট্ৰিউজৰ অৰ্থ হ'ল হাৰ্ড টু আণ্ডাৰষ্টেণ্ড, অৰ্থাৎ অবুজনীয়, যিটো সাধাৰণতে বুজিব নোৱাৰি বা বুজাব নোৱাৰি। তেনেকুৱা ধৰণৰ কিবা বস্তুক আমি এবষ্ট্ৰিউজ বুলি কওঁ। নেক্সট ৱৰ্ড ইজ এবাণ্ডেঞ্চ। এবাণ্ডেঞ্চ মানে আমি সকলোৱে জানো প্ৰাচুৰ্য বুজায়, এ কোৱান্টিটি ডেট ইজ মোৰ দেন এনাফ। পৰ্যাপ্ততকৈ বা যিমান দৰকাৰ তাতকৈ যদি বেছি আমি কিবা বস্তু পাওঁ, তেতিয়া আমি সেইটো এবাণ্ডেণ্ট পাইছোঁ বুলি কওঁ। আৰু এবাণ্ডেণ্টৰ নাউন ফৰ্মটো হ'ল এবাণ্ডেঞ্চ। নেক্সট ৱৰ্ড ইজ এক্সেঞ্চুৱেট। এক্সেঞ্চুৱেট, ইট মিনছ গিভ মোৰ ফ'ৰ্চ অৰ ইম্পৰ্টেঞ্চ টু, অৰ্থাৎ
প্ৰসাৰিত কৰা কোনোবা এটা বস্তুক আইডিয়া হ'ব পাৰে বা কিবা বস্তু হ'ব পাৰে তাক প্ৰসাৰিত কৰা বা তাক খুব বেছি গুৰুত্ব দিয়া আমি এক্সেঞ্চুৱেট বুলি বুজোঁ নেক্সট ৱৰ্ড ইজ একাম্প্লিছ একাম্প্লিছ মানে পাৰ্টনাৰ ইন ক্ৰাইম অৰ্থাৎ অপৰাধত সহযোগ কৰা বা অপৰাধৰ সহযোগী নেক্সট ইজ এক্ৰনিম এক্ৰনিম মানে হ'ল a word formed from initial letters of a name যেনেকৈ নাছা হ'ল ইছৰ' ফিফা এই ৱৰ্ডবোৰক আমি এক্ৰনিম বুলি কওঁ addendum things to be added at the end of a book যেনেকৈ আমি কোনোবা কিতাপৰ পিছফালে যদি আমি কিবা ৱৰ্ড বা থাকি যোৱা কিবা লেখা আমি পৰিশিষ্ট কৰোঁ তেতিয়াহ'লে সেইটোক এডেণ্ডাম বুলি কোৱা হয় এডভাৰটাইজমেণ্ট এইটো সকলোৰে পৰিচিত এটা শব্দ a public notice offering or asking for goods services etc হয় আমি সাধাৰণতে বিজ্ঞাপন বুলি যিটো কওঁ এডভাৰটাইজমেণ্ট next word is agenda agenda means items of business for consideration at a meeting এজেণ্ডাৰ অৰ্থ হৈছে কাৰ্যসূচী যেনেকৈ বিজনেছত ব্যৱহাৰ কৰা বা কোনোবা মিটিঙত যদি আমি কোনোবা লিষ্টিং কৰোঁ যে কি কি হ'বলগীয়া আছে সাধাৰণতে আমি কাৰ্যসূচীকে এজেণ্ডা বুলি বুজোঁ ইয়াৰ পিছত আছে এফৰেষ্টেশ্যন মানে হ'ল বনায়ন the act of forestation by planting many trees হয় গছ ৰোৱাৰ যিটো কাৰ্যসূচী আমি সকলোৱে জানো এফৰেষ্টেশ্যন বুলি কোৱা হয় সেইটোকে next word is aggressor মানে হৈছে someone who attacks first অৰ্থাৎ কোনোবা এখন দেশক যদি প্ৰথম কোনোবা আক্ৰমণকাৰীয়ে আক্ৰমণ কৰে সেই তেওঁক aggressor বুলি কোৱা হয় agnosticism it means doubtful about the existence of God আমি agnosticismক অজ্ঞেয়বাদ বুলিও কওঁ ইয়াত অৰ্থ দিয়াৰ মতে যোনসকলে ঈশ্বৰৰ বিশ্বাস নাৰাখে বা ঈশ্বৰৰ অস্তিত্বত সন্দেহ কৰে তেওঁলোকক এগনষ্টিক বুলি সাধাৰণতে আমি কওঁ আৰু সেই প্ৰতিবাদক আমি এগনষ্টিজম বুলি কওঁ next is abattoir is a place where animals are killed for food অসমীয়াত ক'বলৈ হ'লে আমি বধ্যভূমি বুলি আমি নাম দিব পাৰোঁ একেবাৰে সহজকৈ বুজিবলৈ হ'লে য'ত মিট কাটিং হয় খাদ্যৰ বাবে য'ত পশু হত্যা কৰা হয় বা বধ কৰা হয় সেই ঠাইডোখৰক এবেটৰ বুলি কোৱা হয় নেক্সট ৱৰ্ড ইজ abbreviation means a shortened form of a word or phrase its shortened form of a word or phrase এইটো আমি আগত দিয়া এক্ৰনিমৰ লগত অকণমান তুলনা কৰিব পাৰোঁ কিন্তু ডিফাৰেঞ্চ এইটোৱে থাকে এক্ৰনিমৰ সৈতে যে এব্ৰিভিয়েশ্যন লিখোঁতে আমি সাধাৰণতে ডট বা ফুল ষ্টপৰ ব্যৱহাৰ কৰিম যেনেকৈ উদাহৰণ দিবলৈ হ'লে আছাম ডিৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামিনেশ্যন এইটোক যদি আমি এব্ৰিভিয়েট কৰোঁ তেতিয়াহ'লে এ ফুল ষ্টপ ডি ফুল ষ্টপ আৰ ফুল ষ্টপ ই লিখিম কিন্তু যদি এক্ৰনিম কৰোঁ তেতিয়াহ'লে সেইটো ADRE কোনো ফুল ষ্টপৰ ব্যৱহাৰ নকৰোঁ সেইটোৱে ডিফাৰেঞ্চ চ' ইটছ আগেইন আ shortened form of a word or phrase next word is abbot means a man who is the head of a monastery or an abbey অৰ্থাৎ কোনোবা আশ্ৰম বা কোনোবা মঠৰ যদি কোনোবা মুখ্য ব্যক্তি থাকে বা অধ্যক্ষ থাকে তেওঁক আমি এবট বুলি কওঁ বা মঠাধ্যক্ষ বুলি আমি অসমীয়াত ক'ব পাৰোঁ ইংলিছত এবট বুলি কোৱা হয় আৰু লাষ্ট ৱৰ্ড এবলিউশ্যন হৈছে ৰিচুৱেল ৱাশ্বিং অফ দ্য বডি সাধাৰণতে এইটো গা ধোৱাই বুজায় ৰাতিপুৱা গা ধোৱাৰ যি কাৰ্যসূচী থাকে ইংলিছত যিটো বাথ বুলি কোৱা হয় টেকিং এ বাথ সেইটোক একেবাৰে ফৰ্মেল বা
অফিচিয়েল লেংগুৱেজত এবলিউশ্যন বুলি কোৱা হয়। চ' ইটছ এ ৰিচুৱেল ৱাশ্বিং অফ দ্য বডিও আমি বুজিব পাৰোঁ যে ধাৰ্মিক কাৰ্যসূচীত যদি স্নান কৰা হয় সেইটোক এবলিউশ্যন বুলি কোৱা হয়। এইখিনিতে এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন দিব খোজোঁ যে আমাৰ যিটো অফিচিয়েল এপ এডুষ্টেশ্যন সেইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব পাৰিব, নহ'লে আমাৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে, যাৰ জৰিয়তে আপোনালোকে কৰ্চৰ লিংক বা এপ্লিকেশ্যনৰ লিংকটো চাব পাৰিব। এইটো ইনষ্টল কৰাৰ পিছত আপোনালোকে বিভিন্ন ধৰণৰ কৰ্চসমূহ এভেইলেবল পাব, যেনে ADRE, APSc, CSAT, CTET হওক, আছাম পুলিচ হওক, নেট বেংকিং বা মক টেষ্ট হওক বা বিভিন্ন বুকছ বা ৰেকৰ্ডেড ভিডিঅ'ছখিনি আপোনালোকে এই কণ্টেণ্ট লিষ্টৰ থ্ৰুৱেদি আপোনালোকে চাব পাৰিব। এই ফাইলছখিনি আপোনালোকে চেক কৰি চাব পাৰে। দুই এটা তাতে আপোনালোকে ফ্ৰী কণ্টেণ্টো পাব। ফ্ৰী কণ্টেণ্টখিনি চেক কৰি যদি আপোনালোকে ভাবে যে এই কৰ্চসমূহ আপোনালোকে ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকে অ'ভাৰভিউত যদি যায়, অ'ভাৰভিউত গৈ পেলাই আপোনালোকে এনৰোল কৰিব পাৰিব। যদি এই অ'ভাৰভিউ লিষ্টখন লাষ্টৰ ফালে যায়, স্ক্ৰল ডাউন কৰিলে আপোনালোকে কুপন কোড পেনেল এটা পাব, য'ত আপোনালোকে আশুতোষ 20 মোৰ নামত এই কোডটো পুট কৰিলে 20% ডিছকাউণ্ট পাব। ইনিচিয়েলি এই কৰ্চটোত 50% ডিছকাউণ্ট দি থোৱা আছিলে, বাট এই কোডটো দিলে আৰু এডিশ্যনেল 20% ডিছকাউণ্ট দিয়া হ'ব। তাৰপিছত আপোনালোকে বাই নাও কৰিলে আপোনালোকৰ ফোন নম্বৰ, ইমেইল ID বা দৰকাৰী এই ডিটেইলছসমূহ দিব। তাৰপিছতে এটা OTP ভেৰিফিকেশ্যন কৰিব লাগিব। এই OTPটো আপোনালোকে SMS-ৰ থ্ৰুৱেদি পাব আৰু ভেৰিফিকেশ্যন কৰাৰ পিছত আপোনালোকে এপ্লিকেশ্যনটো এক্সেছ কৰিব পাৰিব। তাৰপিছতে আপোনালোকে দেখা পাব পে'মেণ্ট গেটৱে এটা খোল খাব, আৰু পে'মেণ্ট গেটৱে আপোনালোকে কাৰ্ড পে'মেণ্ট বা যিকোনো এপৰ থ্ৰুৱেদি বা জিপে হওক তাৰ থ্ৰুৱেদি পে' কৰিব পাৰিব। আৰু পে' কৰাৰ পিছত যিটো পে'মেণ্ট হয়, সেই পে'মেণ্টৰ স্ক্ৰীনশ্বটটো এই দিয়া নম্বৰটোত 8404096953 এটা স্ক্ৰীনশ্বট পঠিয়াব। স্ক্ৰীনশ্বটটো পঠিওৱাৰ পিছত আপোনালোকে এপটোৰ এক্সেছ পাব। আপোনালোকে যদি এপটো ইনষ্টল কৰি থৈছে, তেতিয়াহ'লে সেই এপটো এটা মোবাইল ভেৰিফিকেশ্যনৰ থ্ৰুৱেদি, য'ত এটা OTP দৰকাৰ হ'ব, সেইটো দি পেলাই এই প্ৰথম ইণ্টাৰফেচটোত আপোনালোকে হোম ক্লিক কৰিব পাৰিব। তাৰপিছত প্ৰফাইলত ক্লিক কৰিলে আপোনালোকে দেখা পাব যে আপোনালোকৰ এনৰোল্ড কৰ্চসমূহ ইয়াত ভিজিবল হৈ আছে। ইয়াতে আপোনালোকে বিভিন্ন ধৰণৰ মক টেষ্ট হওক, ৰেকৰ্ডেড ভিডিঅ'জ হওক, বাকী সকলো ধৰণৰ ছাৰ্ভিচৰ ভিডিঅ'জ বা পেকেজখিনি ইয়াতে এক্সেছ কৰিব পাৰিব। যিসকলে এই আমাৰ এডুষ্টেশ্যনক ৱেবছাইটৰ থ্ৰুৱেদি এক্সেছ কৰিব বিচাৰিছে, তেওঁলোকে আমি দিয়া নম্বৰটো, য'ত আপোনালোকে স্ক্ৰীনশ্বট পঠিয়াইছিলে, সেই নম্বৰৰ জৰিয়তে আপোনালোকক সুবিধা দিয়া হ'ব কিদৰে আপোনালোকে ৱেবছাইটত PC থ্ৰুৱেদি এডুষ্টেশ্যনক এক্সেছ কৰিব পাৰিব। আশা কৰোঁ আমাৰ এই গোটেই প্ৰচিডিউৰখিনি আপোনালোকৰ কাৰণে যথেষ্ট সুবিধাজনক হ'ব। ধন্যবাদ।